I think that's only for Indians, not for Dutch people. What the? Good morning guys from Mechuka. আমি কালি বহুত বঢ়িয়া এটা হোমষ্টে থাকিলো পুতলা হোমষ্টে নামৰ এণ্ড মজা কৰিলো কালি ৰাতি আৰু আজি ৰাতিপুৱা অজানাত মানে বৰষুণ দি দিলে তো আমি বাইক লৈ নাযাওঁ ওচৰতে হয় জাষ্ট 20 মিনিটমান বাট খোজ কাঢ়িব লাগিব আমি ব্ৰেকফাষ্ট কৰি লওঁ আৰু বাইক লৈ যাম চাগে কাৰণ বৰষুণ এৰিলে তো বাইক লৈ যোৱা বেষ্ট দূৰো আছে অলপ 30 কিলোমিটাৰমান আছে চাগে ইমান খোজ কাঢ়িব দৰকাৰ নাই 30 নহ'বও পাৰে নাজানো কিমান কোৱা কথাহে চবে বেলেগ বেলেগ কথা কয় নিজে গৈছিলে গম পাম আমি গুৰুদ্বাৰ চাইব যাম তাত গৈ এটা দৰ্শন কৰি লওঁগে গুৰুদ্বাৰ আৰু বাকি বেছি হৈ গ'ল নি 2 দিনত গাইজ আমি ইয়াত পালোঁ এতিয়া চবে মাথাত কিবা এইটো পিন্ধিব কৰিছে মানে এইটো পিন্ধিব লাগিব ইয়াত গ'লে তো পিন্ধি ল'লোঁ খালি মুচিছিলে মানে তলবিলাক অলপ চাফা কৰিছিলে তো শুকাই আছে তো 10 মিনিটছমান ৱেইট কৰিব কৈছে অ'কে গাইজ আমি ইয়াত মজাকৈ দৰ্শন কৰা হৈ গ'ল এণ্ড আমাক লাঞ্চৰ কাৰণে ইনভাইট কৰিছে চ' এতিয়া আৰু এটা জেগা আছে তাত গৈ আহোঁ তাৰ নামটো পাহৰিছোঁ আৰু মই অলপ জনাৰ পিছত কৈ দিম অলৰাইট গাইজ আৰু এটা গুৰুদ্বাৰ মন্দিৰ পালোঁ ইয়াত যাম এতিয়া আমি তো ওচৰ চাবৰ পৰা বহুত ধুনীয়া মানে ভাবিব নোৱাৰা ধুনীয়া জেগা হয় বহুত ধুনীয়া মানে আৰু ইয়াত ইমানেই ৱাটাৰফল আছে ন অলপ দূৰ চাই প্ৰায় আমি কালি আহোঁতে 1 কিলোমিটাৰমান গৈয়ে এটা ৱাটাৰফল 1 কিলোমিটাৰ গৈয়ে এটা ৱাটাৰফল এনেকুৱা ৱাটাৰফল মানে তো ভাল লাগিছে আৰু ঠাণ্ডাও হয় জেগাডোখৰ যথেষ্ট তো দেখিলা কেনেকা মানে নকওঁ আৰু কি বুলি ক'ম তো পিছফালে বাকীবিলাক ৰখি আছে এণ্ড জেগাটো এনেকুৱা পুৰা মানে সঁচা কেনেকৈ আহিছোঁ দেখাইছোঁ অলৰেডি অ'কে two more Expression. Last one. All the best. Go on. Oh no! এটা হিষ্টৰিকেল জেগা আছে মানে ইয়াত যোনটো এতিয়া তলত দেখিছা নে কিবা কিবি বিচাৰি ফুৰিছে এটা ঘাট আছে মানে গাড্ডা আছে সৰু বেছি ডাঙৰ নহয়
তো তাত যেতিয়া হাত ভৰাই কিনি বস্তু ওলাই নাই মানে বস্তু নচলি শিলগুটি ওলাই নাই যদি হোৱাইট কালাৰ শিলগুটি ওলাই ন তেতিয়া মানে লাভ চলিব বুলি এনেই মানে এটা কথা আছে মানে তো চবেই ট্ৰাই কৰিছে এজন ওলাইছে মোৰ ট্ৰাই কৰি চাওঁ মোৰ কি ওলাই দেখা যাওঁ বগাটো পাই গ'লে যদি বগাটো পাই যায় আজি কামটো হৈ যাব তেতিয়াহ'লে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ্ছ হয় বগাটো পাই যায় 1 মিলিয়ন ছাব অ'কে এটা নিম ন এটা নিম अरे बढ़िया बढ़िया আমি ইয়াত গ'লো দেখিলোঁ ফুৰিলোঁ মজাকৈ আমি ওলোৱা নাই কেনেকুৱা লাগিলে এনেই বিৰাট ভাল লাগিলে বহুত ভাল লাগিলে যদি আহিছে আপোনালোকে কেতিয়াবা মেচুকালে অলপ কষ্ট আছে টায়াৰিং আছে কিন্তু ইমানো নহয় আহিলে কিন্তু আপোনাক বহুত ভাল লাগিব বহুত মন চন একদম ভাল লাগি যাব তো এতিয়া আমি ডাইৰেক্ট আমি কেম্প হ'ব নোৱাৰোঁ আমি কেম্পত মাতিছিলে আমাক খাবৰ কাৰণে ডান্স কৰিবৰ কাৰণে তো তাত যাওঁ কৰি লওঁ তাৰপৰা বাকী ক'ত যাওঁ দেখা যাওক লাংগাৰ খাবলৈ মাতিছে তুমি প্ৰিচাইজ অ'কে গাইজ নাও আমি চেৰং গৈ আছোঁ চেৰঙত কি আছে কি নাই দেখাই আছোঁ বহুত ধুনীয়া জেগা ইয়াৰ পৰা দেখিলে গম পাইছে চাগে মোৰ পিছত হিৰলুম গৈ আছে আমি স্কুটিত গৈ আছোঁ আৰু আগত বাকী কেইজন গৈ আছোঁ এতিয়া গৈ থাকোঁ বাকী তাত গৈ দেখাই আছোঁ কেনেকুৱা জেগা কি কথা গোটেই ডিটেইলছত ডিটেইলছ নহ'লেও দেখা পাৰিম এনেকুৱা ধুনীয়া জেগা বৰষুণ দিছে এইফালে মানে নিজৰ চকুৱে দেখিবা মানে ফুটেজত ইমান ভাল নাহিব পাৰে ন ইমান সৰু পিকচাৰ ইমান পিছফালে বৰষুণ দি আছে বাকী এনেকুৱা ধুনীয়া জেগা মানে হেভেন গাইজ ইয়াত ইমানবিলাক ঘৰ আছে তাতে যদি এটা ঘৰ পাই যোৱাচোন মই ইয়াতে থাকিলোঁ নগ'লো ধুনীয়া চব ধুনীয়া মানে খালি ৰাস্তা অলপ বেয়া আছে বাকী বেছ নাই অ'কে গাইজ নাও আমি হেংগিং ব্ৰিজত আহিছোঁ তো বেছি ডাঙৰ নহয় অলপ সৰু হয় তো ঠিকে আছে আকৌ যাম ডাঙৰবিলাকত চব চাওঁ একো নেৰো সৰু হয় কিন্তু পুৰা ডাউন আছে মানে ডেঞ্জাৰাছ হয় অলপ হেংগিং ব্ৰিজত উঠি কিবা মজা লাগি গ'ল মানে ব্ৰিজখন ইফালে গৈ থাকে গৈ থকা লিখা লাগে মানে পানীটো জুইছে এফালে কাৰেণ্ট দি আছে ন হিটত গৈ আছে ত' ব্ৰিজখন এফালে গৈ থকা লাগে এইটো মানে খাতৰনাক লাগিলে চবচে মোৰ আৰু এতিয়া আমি আহি আছোঁ এটা মন্দিৰ পাইছোঁ বুদ্ধিষ্ট না বুদ্ধিষ্ট টেম্পল আহি আছোঁ পিছফালে আছে বুদ্ধিষ্ট টেম্পল এইখিনি জেগা বহুত ধুনীয়া লাগিলে মানে
ক'ব নোৱাৰোঁ ভাষাই মানে বুজাব নোৱাৰোঁ ইমান ধুনীয়া লাগিলে তো এতিয়া বহুত বেছি ভোক লাগিছে তো কিবা খাই লওঁ খোৱাৰ পিছত আকৌ বেলেগ জেগাত চাব যাম তো আজিয়ে লাষ্ট আৰু তাৰপিছত কাইলৈ গুচি যাম যদি আজি চোৱা নহয় থাকি দিম দৰকাৰ হ'লে কি আছিলে বে কেনেকুৱা আছিলে বে শুন এফালে গুচি গ'লতো পৰি গ'ল বে